হেৰৌ অসমীয়া। একতাই সফলতাৰ ফুল, সত্য সততাই ধৰ্মৰ মূল। জাতি মাতি ভেটি বুলি ঢোল বজাই বজাই পাহৰিলি যে মাতৃক। পৰিৱৰ্তনৰ ৰহন ছটিয়াই ছটিয়াই মাৰিলি যে ভাতৃক। ক'ত গ'ল, ক'ত গ'ল আই মাতৃৰ মৰম স্নেহ আচলৰ মূল। আইৰ কোলাৰ অমূল্য অমূৰ্ত ফুল। হেৰৌ অসমীয়া। উঠা জাগা আৰু জগাই তোলা লুইত পাৰৰ তেজাল খুৰ। নকল নবিছক উফৰাই দিবলে সজাই তোলো আহা বিজুলী লাচিতৰ বীৰত্বৰ ৰূপ। আৰুনো কিমান জন্ম দিবি ভাগে ভাগে সংগঠন সমিতি, নৱ নৱ ভিন্ন জাতি, নকল নবিছৰ দল। য'ত নেকি সকলোতে খিলঞ্জীয়া পূৰ্বৰে পৰা অসম মাতৃক সজা অভিন্ন আমি অসমীয়া জাতি। আৰু নিচিঙিবি সাতাম পুৰুষীয়া একতাৰ জৰিডাল খন খন কৰি। কিয় লাগে কিহৰ ভাগে ভাগে সংগঠন দল। ক'ত গ'ল, ক'ত পৰিৱৰ্তনৰ ফল। কোনে ভুগিছে তাৰ সুফল আৰু কোনে তাৰ ফলাফল। হেৰৌ অসমীয়া। উঠা জাগা আৰু জগাই তোলা লুইত পাৰৰ সেই তেজাল খুৰ। নকল নবিছক উফৰাই দিবলে সাজু আহা বিজুলী লাচিতৰ বীৰত্বৰ ৰূপ।